বৰলীয়া নদীৰ পাৰত ৰাতিপুৱা এই অঞ্চলৰ ৰাইজে এজনী মহিলাৰ মৃতদেহ দেখিবলৈ পায়। লগে লগে এই অঞ্চলৰ ৰাইজক আৰু ABMCক আমাক খবৰ দিয়ে, এই অঞ্চলৰ দল সংগঠনক খবৰ দিয়ে। আমি লগে লগে এই অঞ্চলত উপস্থিত হৈ তামোলপুৰ আৰক্ষী থানাক খবৰ দিওঁ। লগে লগে গান্ধীবাৰী আৰক্ষী চকীৰ বিষয়া হোৱা এটা দল আহি উপস্থিত হয়। আমি আহি দেখিবলৈ পাওঁ যে ইয়াৰে স্থানীয় পশ্চিম বৰঘলী গাঁৱৰ 50 ঊৰ্ধৰ এজনী মহিলাক কোনোবা দুৰ্বৃত্তই বৰ্বৰভাৱে হত্যা কৰিছে আৰু এই হত্যাকাণ্ডৰ প্ৰথম পৰ্যায়ত আমি ধৰ্ষণ হিচাপেও ৰাইজে কিন্তু সন্দেহ কৰিছে। তো সেইকাৰণে আজি আমি এই অঞ্চলৰ পৰা দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই যি ঘটনা সংঘটিত হ'ল, এই ঘটনাৰ লগত জড়িত প্ৰতিটো দুৰ্বৃত্তক আৰক্ষী গ্ৰেপ্তাৰ কৰি তদন্ত মৰ্মে আইনীভাৱে উপযুক্ত শাস্তিৰ ব্যৱস্থা কৰক। কিন্তু দুৰ্ভাগ্যজনকভাৱে মৃতদেহ উদ্ধাৰ হোৱাৰ অৰ্থাৎ মৃতদেহটো দেখা পোৱা 3-4 ঘণ্টাৰ পিছলৈকে কিন্তু এতিয়ালৈকে মৃতদেহটো উদ্ধাৰ কৰিব পৰা নাই প্ৰশাসনে। কাৰণ এজন মেজিষ্ট্ৰেট ইয়াৰ অঞ্চললৈ আহি পাবলৈ 3-4 ঘণ্টাৰ সময় লাগি আছে। আমি ধিক্কাৰ জনাইছোঁ এই ঘটনাস্থলীৰ পৰা 3 কিলোমিটাৰ নিলগত অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মিটিং কৰি আছে। সেই মিটিঙত সকলো বিষয়ববীয়া ব্যস্ত থকাৰ অজুহাততে এজন 50 ঊৰ্ধৰ মহিলাৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ 3-4 ঘণ্টা সময় লাগিল প্ৰশাসনক। এখন বগা কাপোৰেৰে ঢাকি দিবলৈ তামোলপুৰ মহকুমা প্ৰশাসনৰ সময় হোৱা নাই, ইয়াত তেওঁলোকে বিচাৰি পোৱা নাই। আমি ধিক্কাৰ জনাইছোঁ এজন মহিলাক হত্যা কৰা হৈছে, হত্যাৰ পিছতো মৃতদেহটোৱে যিখিনি উপযুক্ত মৰ্যাদা পাব লাগিছিল সেইখিনি মৰ্যাদা পোৱা নাই। আমি সেইকাৰণে দাবী জনাইছোঁ এনেকুৱা ধৰণৰ ঘটনা আমাৰ এই অঞ্চল আগতে সংঘটিত হোৱা নাই। এই ঘটনা এই অঞ্চলটো এটা অন্যতম অপৰাধ ফ্ৰী এটা ক্ৰাইম ফ্ৰী এটা অঞ্চল। এই অঞ্চলটোত এই ঘটনা কোনে দুৰ্বৃত্ত সংঘটিত কৰিলে, কোন নৰবিকাসে এনেকৈ বৰ্বৰভাৱে এজন আয়ুৰ বয়সৰ মহিলাক এনেকৈ হত্যা কৰিলে, সেই নৰবিকাসসকলৰ চেহেৰা আমি চাব বিচাৰিছোঁ। আৰক্ষীয়ে 24 ঘণ্টাৰ ভিতৰত উক্ত নৰপিকাসকলক, উক্ত দোষী দুৰ্বৃত্তসকলক গ্ৰেপ্তাৰ কৰিবলৈ আমি দাবী জনাইছোঁ। এই অঞ্চলৰ ৰাইজে ABMCয়ে আৰক্ষীক সৰ্বতোপ্ৰকাৰে সহায় সহযোগ কৰাৰ কাৰণে আমি ABMC প্ৰস্তুত হৈছোঁ। আৰু ঘটনাটোৰ প্ৰথমতে হত্যাৰ ঘটনা দেখাদেখিভাৱে আমি সকলোৱে সন্দেহ কৰিছোঁ। আৰু এই হত্যাকাণ্ডটো ভিতৰতো যিটো অৱস্থা আমি দেখিবলৈ পাইছোঁ, ধৰ্ষণ বুলি কিন্তু এই অঞ্চলৰ ৰাইজে বা বিভিন্ন মহলে কিন্তু ইয়াত হেৰি কৰিছে, কি বুলি কয় ভাবিছে বা আমি হেৰি গম পাইছোঁ, সন্দেহ কৰিছোঁ আমি। মহিলাগৰাকীৰ নাম মৰিয়ম নেচা বুলি আমি জানিব পাৰিছোঁ। ইয়াৰ পৰা প্ৰায় 1 কিলোমিটাৰ নিলগত তেওঁৰ ঘৰ পশ্চিম বৰঘলী গাঁৱত।